নমস্কাৰ জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই আজি আপোনালোকৰ বাবে নতুন এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ মোৰ ফেচবুক পেজখন যদি আপোনালোকে প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে ফ'ল' কৰি ল'বলৈ নেপাহৰিব লগতে আপোনালোকে মোক বহুত বেছি মৰম দিব বুলি আশা কৰিলোঁ তেনেহ'লে আহক বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে সকলোৱে অৱগত যে এইকেইদিন গৰমৰ পৰা কোনেও ভাল ধৰণে টোপনি মাৰিব পৰা নাই খুবেই কষ্ট হৈছে বন্ধু বান্ধৱীসকল সেইটো কাৰণে মই আচলতে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আপোনালোকৰ লগত কিছুমান কথা মই দাঙি ধৰিবলৈ চেষ্টা কৰিবৰ কাৰণে মোৰ চেনেলৰ যোগেদি মই মেছেজ কৰিব বিচাৰিছোঁ বন্ধু বান্ধৱীসকল কি হ'ল অতিপাত গৰম হোৱা মেইন কাৰণটোৱে হ'ল আমাৰ কিছুমান ক'ব নোৱাৰাকৈ হওক অজানিতে হওক বা কেনেবাকৈ হওক আমি বহুত ধৰণৰ ভুল কাম কৰি আছোঁ বা ভুল কাৰ্য কৰি থকা হৈছে ত' সেইটো কাৰণে আমাৰ পৃথিৱীখনে ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰা হৈ গৈছে বন্ধু বান্ধৱীসকল মই আপোনালোকক প্ৰথমে অকণমান এই পৰিৱেশখিনি দেখুৱাইছোঁ এইখিনিত আপোনাৰ অকণমান দেখিছে গছ গছনি বা ৰাস্তাটো অকণমান দেখিছে তো এইখিনিলৈকে ঠিকেই আছে মই পৰিৱেশখিনি দেখুৱাই ল'ব চাইছোঁ বন্ধু বান্ধৱীসকল অলপ দূৰ অহাৰ পাছত মই আপোনালোকক দেখুৱাইছোঁ এয়া ৰাস্তা কিনাত মাত্ৰ ঢেকীয়া জাতৰ বা সৰু সুৰা বন পুলিহে আছে ৰাস্তা দুয়ো কাষে আৰু ওচৰতে খেতিপথাৰ তাৰমানে কি হৈ গ'ল বন্ধু বান্ধৱীসকল গছ গছনি একেবাৰে নোহোৱা হৈ গ'ল ওখ ওখ গছ গছনি আছিলে আৰু ঠিক তেনেধৰণে হাবি জংঘলো বহুত বেছিকৈ আছিলে তাৰপিছত কি হ'ল বিছ বছৰমানৰ পাছত এইখিনি অৱস্থা পালেহি বন্ধু বান্ধৱীসকল এতিয়াতো কি ক'ম আমাৰ ঘৰৰ ওচৰত মোৰ এই গাটো সমান ডাঙৰ গছ থাকিলেই বোলে সেইজোপা গছ মানে কি হ'ব কাটিয়ে পেলাব এনেকুৱা এটা দিন আহিলে লাহে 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 গছ গছনি একেবাৰে নোহোৱা হৈ গ'ল সেই কাৰণবশতোৱে আচলতে পৃথিৱীখনে ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰা হৈ গৈছে তাপ নিয়ন্ত্ৰণ কৰিব নোৱাৰা হৈ গৈছে গছ গছনি নাথাকিলে এইখিনি প্ৰব্লেম থাকিবই আমাৰ আচলতে গছ গছনি ৰোৱা কাৰ্যটো আমি কৰিব লাগে বহুতে দেৰি হৈ গৈছে আমি গছ গছনি যদি আমি ৰোপণ নকৰোঁ এটা সময়ত চাব আজিৰ পৰা আৰু দহ বছৰ পাছত এতিয়া আমি যিটো গৰমত আমি ভুগিব লগা হৈছে কষ্ট পাইছোঁ দহ বছৰ পিছত এনেকুৱা হয়তো দুগুণ গৰম বা উত্তাপ হ'বলৈ আছে বন্ধু বান্ধৱীসকল সকলোৱে আপোনালোকে গছপুলি ৰোপণ কৰা কথাটো ভাবক আৰু গছপুলি যেতিয়া ৰোপণ কৰিব কৰাৰ পিছত লাহে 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 দিনটো লাগিবই বাৰু সময় লাগিবই লাহে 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 গছ গছনি বাঢ়ি যোৱাৰ লগে লগে পৃথিৱীখনে উত্তাপ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ব তেতিয়া আমি খুব সান সুন্দৰকৈ থাকিব পৰা হ'ম মই এইখিনিতে বন্ধু বান্ধৱীসকলক মই আৰু এটা কথা ক'ম কি হয় আপোনালোকেতো সকলোৱে আজিকালি কষ্ট পাইছে গম পাইছোঁ বাৰু আমি পাইছোঁ আপুনি পাইছে সকলোৱে গম পাইছেই বাৰু কষ্ট পোৱা হৈছে কি হয় বোলে ইমান গৰম হৈছে শুব নোৱাৰিছোঁ কাৰেণ্টটো ভাল ধৰণে নাহে সেইটো বা হয় কাৰেণ্টটো ভালকৈ নোহোৱা কথাটো বা হয় বাৰু সেইখিনি থাকেই কিন্তু তাতকৈ ডাঙৰ কথা আজিৰ পৰা বিছ বছৰ আগত আমাৰ কি হৈছিলে মই একচুৱেলি গাঁৱত থকা ল'ৰা হয় গাঁওসমূহত কি আছিলে প্ৰত্যেক ঘৰতে এটা এটা বাঁহ বেত খেৰেৰে সজোৱা ঘৰ আছিলে আজিৰ পৰা প্ৰায় বিছ বছৰমান আগৰ কথা কৈছোঁ আপোনালোকক তো সেইখিনি সময়ত কি হৈছিলে বন্ধু বান্ধৱীলৈ গম পাইছেনে তেতিয়া এই উত্তাপটো নিয়ন্ত্ৰণ হৈ আছিলে আমি গাঁৱত থকা লোকসকলৰ ঘৰত প্ৰায় ঘৰত আমাৰ কাৰেণ্ট নাছিল আমি কাৰেণ্টৰ পোহৰত থাকিব নেপাইছিলোঁ নোপোৱা স্বত্বতো কি হয় আমি ৰাতি এনেকৈ খুব কষ্ট পোৱা নহৈছিলে বোলে শুই থকা সময়ত বা ক'ৰবাত ৰৈ থকা সময়ত তেতিয়া কি হৈছিলে আমাৰ গৰমত ক'ৰবাৰ পৰা ঘামি ধুপি আহিলেও যদি আমি ঘৰখনৰ ৰুমৰ ভিতৰত সোমাই দিওঁ সোমোৱাৰ লগে লগে আমাৰ মানে কি হ'ল গাত থকা যিখিনি গৰম হয় সেই গৰমখিনি ধুনীয়াকৈ কণ্ট্ৰল কৰিব পৰা অৱস্থালৈ আহি গৈছিল তো সেই বস্তুখিনি এতিয়া আজি প্ৰায় বিছ বছৰমান আগত আমি পাইছিলোঁতো এতিয়া আজিৰ ডেটত সেই বস্তুখিনি নাই গৰম দিনকেইটাৰ কাৰণে হ'লেও আমাক এটা বাঁহ বেত খেৰে সজোৱা ঘৰ লাগিব একেবাৰে বোলে বহুত ঘৰ বাঁহ বেতেৰে সজাই বনাব নালাগে মই কৈছোঁ মাত্ৰ অন্তত গৰম দিনকেইটাৰ কাৰণে আমি যদি অকণমান শান্তিত থাকিব বিচাৰোঁ নেচাৰেল পৰিৱেশ যিটো আমাৰ প্ৰকৃতিয়ে দিয়া যিটো আমাৰ পৰিৱেশ সেই পৰিৱেশত যদি আমি শান্তিত থাকিব বিচাৰোঁ আমাক কি ক'ব লাগিব আমাক বাঁহ বেত খেৰেৰে সজোৱা এটা ঘৰ থাকিব লাগিব যিটো ঘৰ হয়তো আপোনাৰ ধৰক মাটিত নাথাকিলেও চাং বনালেও ধৰক চাঙৰ ওপৰত হ'লেও কথা নাই সেই ঘৰটো আপোনালোকে সকলোৱে এটা এটা সজাই লওক মানে ধৰক দুটা এটা ৰুম বুলি কথা নাই ধৰক মাজত ৰুম নাথাকিলেও কথা নাই অন্তত গৰম দিনকেইটাত আমি শান্তিত ৰেষ্ট কৰিবৰ কাৰণে আমাক বাঁহ বেতেৰে এটা আমি ঘৰ সজাই ল'ব লাগে বন্ধু বান্ধৱীসকল অকল ঘৰ দুৱাৰ সকলোকে লাগে ডাঙৰ ডাঙৰ ঘৰ দুৱাৰ সকলোৱে বনাওক আৰু চবতকৈ ডাঙৰ কথা কি হ'ল এই এতিয়া আপোনাৰ বাঁহ বেত খেৰে যিটো সজোৱা ঘৰ তাত মানে কি হ'ল কোনো ধৰণৰ কেমিকেল নাথাকে যিটো মানে প্ৰকৃতিৰ পৰা পাওঁ আমি পোনপটীয়াভাৱে তাৰ পৰাই আমি সজাই লোৱা এটা ঘৰ যি আমি ধৰক আজি শিলগুটি বালি চিমেণ্ট ৰ'দ সেইবোৰ ইউজ কৰি যিবিলাক ধৰক ঘৰ বনাওঁ তাত আমাক বহুত ধৰণৰ কেমিকেল থাকে আৰু সেই কেমিকেলখিনি তাৰ লগত সূৰ্য তাপ মিলি বিক্ৰিয়া ঘটাৰ দৰে আৰু বেছিকৈ উত্তাপ হৈ যায় সেইকাৰণে আমাৰ কি হয় তেনেকুৱা ধৰণৰ ঘৰ ভিতৰত সোমালে বহুত কষ্ট হয় আৰু যদিহে হিত তাপ নিয়ন্ত্ৰণ কৰা যন্ত্ৰটো আমি ব্যৱহাৰ কৰোঁ কি হয় সেইটো এজন বা দুজনে কৰিছে গাঁওখনত বা তেওঁলোকৰ ঘৰখনত ভাল লাগিছে বেলেগ কথা আৰু বেছিকৈ ওচৰতে যদি শীতটান নিয়ন্ত্ৰণ কৰা কেইবাটাও যদি যন্ত্ৰ লগোৱা হয় ওচৰা ওচৰিকৈ কি হয় সেইটো কৰিলেও ওচৰত থকা যিখিনি আমাৰ বায়ুমণ্ডলত থকা সেমেকা জলবায়ু সেই সেমেকা জলবায়ু যিহেতু ধৰি ৰাখিব পৰা কেপাচিটিটো হ'ব সেই ওচৰত থকা বাকী জলবায়ুবোৰ নিজে নিজে শুকান হৈ লঘু হৈ যাব তাত থকা সেমেকা যিখিনি জলবায়ু সেই সেমেকা জলবায়ুখিনি শীত তাপ নিয়ন্ত্ৰণ কৰিব পৰা জন্তুটোৱে লৈ পিনে সেই ঘৰখনক অকলে শান্তিত থাকিব দিব বাকী ওচৰৰ যিসকল মানুহ থাকে অহা যোৱা পশুপক্ষী জীৱ জন্তু সেইখিনিৰ কাৰণে একচুৱেলি প্ৰব্লেমহে আহে মই যিখিনি অনুমান কৰিছোঁ আৰু শীত তাপ নিয়ন্ত্ৰণ কৰাৰ পিছত প্ৰব্লেম কিছুমানৰ আহে কাৰোবাৰ কাৰোবাৰ কাৰণেতো বহুতেই ভাল হয় গতিকে বন্ধু বান্ধৱী মই এইটোকে ক'ম আমি যে বোলে পাইছোঁ এতিয়া পৃথিৱীখনে ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰা হৈ গৈছে সেইটো স্বাভাৱিক কথা আমি দুখ কৰি লাভ নাই বা কাৰোবাক মই ব্যক্তিগতভাৱে মই কোৱা নাই এইখিনি হয়তো আমাৰে ক'ৰবাত ক'ৰবাত ভুল হৈ গৈছে কিছুমান হয়তো নজনাকৈ ভুল হৈছে কিছুমানতো আমি জানি শুনি ভুল কৰি আছোঁ আৰু এটা কথা আপোনালোকে গম পায়নে কি হ'ল আজিকালি নিয়মিতভাৱে বৰষুণ নোপোৱা হয় এই বস্তু আপোনালোকে গম পায়নে বৰষুণ কম হোৱাৰ কাৰণে খেতিপথাৰ সাংঘাতিকভাৱে বেয়া খেতিপথাৰত দুনীয়া বৰ বন তো সেইখিনিও মই আগতে এটা ভিডিঅ' মই প্ৰস্তুত কৰিছিলোঁ খেতিপথাৰৰ বিষয়ে মই অকণমান দেখুৱাইছিলোঁ বন্ধু বান্ধৱীসকলক এতিয়া পৃথিৱীখনে আৰু সময় ৰক্ষা কৰিব নোৱাৰা হৈ যাগে তেতিয়াই আমাৰ এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ দেখাই থাকে মই দেখাইছোঁ এতিয়া এই ওচৰ চুবুৰীয়াত দেখিছেনে আপোনালোকক মই দেখুৱাইছোঁ এইবোৰ এইবোৰ ঠাইবোৰত গছ গছনি তেনে নাই তাৰমানে একেবাৰে নাইকিয়া হৈ থাকিলে আচলতে অনুৰোধ কৰিছোঁ মোৰ চেনেলৰ যোগেদি মই সকলোকে অনুৰোধ কৰিছোঁ আমাৰ মানৱ জাতিটোকে মই আচলতে অনুৰোধ কৰিছোঁ যে আমি গছপুলি ৰোপণ কৰিব লাগিব গছপুলি আমি ৰোপন কৰাৰ পিছত দেখিব লাহে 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 গছ গছনিবোৰ ডাঙৰ হ'ব ওখ হ'ব আৰু মই এইখিনিতে এটা কথা কৈ থওঁ বন্ধু বান্ধৱীসকলক কি হয় পৃথিৱীখনে ভাৰসাম্য ৰক্ষা কৰিব পৰাকৈ নিৰ্দিষ্ট উচ্চতাৰ গছ গছনিৰ প্ৰয়োজন আজিকালি কি হয় খুব বেছি আপোনাৰ ধৰক সত্তৰ ফুটৰ পৰা পঞ্চাছ ফুট তেনেকুৱা ধৰণৰ গছ গছনিতকৈ ডাঙৰ গছ পোৱা নাযায় কি হয় খুব ওখলৈকে যদি উচ্চতা গছ গছনি থাকে তেতিয়া কি হয় ওপৰৰ পৰা টাবটো ধৰি ৰাখি মাটিৰ তলৰখিনি খুব ধুনীয়া কৰি ৰাখে আৰু গছ গছনি যেতিয়া নেথাকে নথকাৰ লগে লগে কি হ'ব তাৰমানে গৰমটোতো হ'বই স্বাভাৱিক কথা আৰু এনেধৰণে যদি বন্ধু বান্ধৱীসকল আমি সদায় গছপুলি নথকাকৈ বা গছ গছনিবোৰ আমি কাটি কুটি ধ্বংস কৰি গৈয়ে থাকোঁ আৰু হয়তো বৰ বেছিদিন নালাগে আমি এতিয়া যিটো পৰিৱেশত আছোঁ ধৰক আজিৰ ডেটত গৰম দিনকেইটাত নৰ্মেলি সাতত্ৰিছ আঠত্ৰিছ চল্লিছ ডিগ্ৰী তেনেকুৱা ধৰণিব লগা হৈছে দহটা বছৰ পাছত হয়তো চল্লিছৰ পৰা পঞ্চাছ ডিগ্ৰী উচ্চতাৰ ভিতৰত থাকিব লগা হ'ব পাৰে সেই পৰিৱেশখিনি ন হোৱাৰ আগে আগে আমি বহুত কিছুমান কৰিবলগীয়া আমাৰ কাম আছে তো এতিয়া নহ'লেও আমাৰ ভৱিষ্যত প্ৰজন্মই হয়তো অলপ শান্তিত থাকিব পাৰিব বুলি ভাবিছোঁ আৰু পৃথিৱীখনক আমি নিজেই সজাব লাগিব প্ৰকৃতিয়ে যেনেধৰণে সজাইছিলে ভালেকৈ সজাই দিছিলে আৰু সেই প্ৰকৃতিয়ে নিজে সৃষ্টি কৰা প্ৰকৃতিৰ সৃষ্টি নিজে সজোৱা পৃথিৱীখনক আমি কি হয় আমি বেলেগ পৃথিৱীত কোনো জীৱ জন্তু পশু পক্ষীয়ে কেতিয়াও অত্যাচাৰ কৰা নাই পৃথিৱীৰ বুকুত কিন্তু আমাৰ মানৱ জাতিটোৱেহে আমি অত্যাচাৰ কৰি আহি আছোঁ বন্ধু বান্ধৱীসকল ইচ্ছামতে আমি ধৰক গছ গছনি কাটিছোঁ ইচ্ছামতে নলা নৰ্মদা বনাইছোঁ তাৰ বাবে আমাক পৃথিৱীখনে কষ্ট দিছে কিছুমান খনি বহুত কিছুমান প্ৰকৃতিৰ ভোগভাৱ উলিয়াই দিছোঁ সেইখিনি কৰিবলৈ যোৱাৰ লগে লগে কিছুমান কেমিকেল জাতৰ পদাৰ্থ ওলাই পৰিছে মুকলিত ওলাই পোৱাৰ লগে লগে আমাৰ উত্তাপটো সূৰ্যৰ তাপ উইথ তাৰ লগত থকা কেমিকেলখিনিয়ে লগ লাগি এটা মানে ৰাসায়নিক বিক্ৰিয়া ঘটাৰ দৰে খুব উত্তাপ হোৱাৰ পিছত আমাৰ পৰিৱেশবোৰ খুবেই বেয়া হৈ গৈছে অতি গৰম হৈছে আৰু তাতকৈ ডাঙৰ কথা আজিকালি আগতকৈ গাড়ী মটৰ বহুত বেছি হৈ গ'ল গাড়ী মটৰ ধোঁৱা কল কাৰখানাৰ ধোঁৱা সেইবোৰক তো বহুত কৰি আছিলেই আগৰ পৰা তো আজিকালি সেই বস্তুখিনি তাতকৈ বেছিয়ে হৈ গৈছে বন্ধু বান্ধৱীসকল সেইটো কাৰণে সেইটো ফালৰ পৰা আমাৰ গৰম বেছি হৈছে গতিকে বন্ধু বান্ধৱীসকল সকলো ফালৰ পৰা এটাই উপায় আছে আমাৰ মানৱ জাতিটো এতিয়া যদি আমি আৰু পঞ্চাছ বছৰ পাছৰ কথা ভাবোঁ সেইখিনি সময় যাতে পৰিৱেশবোৰ অকণমান ভাল হয় ভাল কৰিবৰ কাৰণে বন্ধু বান্ধৱীসকল আমি প্ৰত্যেকজনে মানে গছপুলি ৰোপণ কৰিবই লাগিব আৰু মই মোৰ চেনেলৰ যোগেদি মই অনুৰোধ কৰিছোঁ আমাৰ চৰকাৰলৈয়ো মোৰ অনুৰোধ থাকিলে আৰু বৰমূৰীয়াসকলক মই আচলতে অনুৰোধ কৰিম আপোনালোকেও এইটো দিশত অকণমান গুৰুত্ব দি গছপুলি ৰোৱা ৰোপণ কৰাৰ কাৰ্যবোৰ যেনেধৰণে আপোনালোকে আঁচনি লয় সেইখিনিকো আকৌ নতুনকৈ নতুন নতুন আঁচনি বনাই নতুন নতুনকৈ গছ গছনি গছপুলি ৰোপণ কৰা কাৰ্যটো আৰু অকণমান আপোনালোক পুনৰ নতুনকৈ গছ পুলি ৰোপণ কৰিব দিবৰ বাবে অনুৰোধ কৰিব আৰু ধৰণে কোনেও কেতিয়াও ভাবিব নালাগে মই আচলতে কথাখিনি কওঁতে মই কাকো মই নিগেটিভলি ভাবি কথাখিনি কোৱা নাই আৰু সেই গতিকে বন্ধু বান্ধৱীসকল মোৰ এই সৰু ভিডিঅ'টো আপোনালোকে চাব চাই যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'টো আপোনালোকে যদি ফেচবুক পেজত চাই মোৰ পে'জখন ফ'ল' কৰি দিব আৰু যদি আপোনালোকে মোৰ এই সৰু ভিডিঅ'টো ইউটিউব চেনেলত চাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব ধন্যবাদ